অযোধ্যাত অমিতাভ বচ্চনৰ ঘৰ। অযোধ্যাত ঘৰ বন্ধাৰ মন মেলিছে মেগাষ্টাৰ অমিতাভ বচ্চনে। অযোধ্যাত ঘৰ বান্ধিবলৈ অমিতাভ বচ্চনে মাটিও কিনিছে। অযোধ্যাত 10,000 বৰ্গফুটৰ মাটি কিনিছে অমিতাভ বচ্চনে। অযোধ্যাত মাটি কিনিবলৈ অমিতাভ বচ্চনে খৰচ কৰিছে 14.5 কোটি টকা। অযোধ্যাত প্ৰায় 51 একৰ ভূমিত দ্য হাউচ অফ অভিনন্দন লোধা নামৰ ৰিয়েল এষ্টেট কোম্পানীটোৱে আৰম্ভ কৰিছে সৰজু প্ৰকল্প। সৰজু প্ৰকল্পত 31 একৰ ভূমি আগুৰি থাকিব আৱাসিক এলেকা ভিলা আৰু 15 একৰ ভূমি আগুৰি থাকিব বিলাসী এপাৰ্টমেণ্ট। এই সৰজু প্ৰকল্পৰে 10,000 বৰ্গফুট মাটি ক্ৰয় কৰিছে অমিতাভ বচ্চনে, য'ত থাকিব এটা প্ৰসাদোপম অট্টালিকা। সৰজু প্ৰকল্পত থাকিব প্ৰায় 100খন বিলাসী হোটেল। 450 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্প 2028 চনৰ মাৰ্চত সম্পূৰ্ণ হৈ উঠিব। ভৱিষ্যতে অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ বাবে অমিতাভ বচ্চনৰ ঘৰো হ'ব অন্যতম আকৰ্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অযোধ্যাত অমিতাভ বচ্চনৰ ঘৰ। অযোধ্যাত ঘৰ বন্ধাৰ মন মেলিছে মেগাষ্টাৰ অমিতাভ বচ্চনে। অযোধ্যাত ঘৰ বান্ধিবলৈ অমিতাভ বচ্চনে মাটিও কিনিছে। অযোধ্যাত 10,000 বৰ্গফুটৰ মাটি কিনিছে অমিতাভ বচ্চনে। অযোধ্যাত মাটি কিনিবলৈ অমিতাভ বচ্চনে খৰচ কৰিছে 14.5 কোটি টকা। অযোধ্যাত প্ৰায় 51 একৰ ভূমিত দ্য হাউচ অফ অভিনন্দন লোধা নামৰ ৰিয়েল এষ্টেট কোম্পানীটোৱে আৰম্ভ কৰিছে সৰজু প্ৰকল্প। সৰজু প্ৰকল্পত 31 একৰ ভূমি আগুৰি থাকিব আৱাসিক এলেকা ভিলা আৰু 15 একৰ ভূমি আগুৰি থাকিব বিলাসী এপাৰ্টমেণ্ট। এই সৰজু প্ৰকল্পৰে 10,000 বৰ্গফুট মাটি ক্ৰয় কৰিছে অমিতাভ বচ্চনে, য'ত থাকিব এটা প্ৰসাদোপম অট্টালিকা। সৰজু প্ৰকল্পত থাকিব প্ৰায় 100খন বিলাসী হোটেল। 450 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্প 2028 চনৰ মাৰ্চত সম্পূৰ্ণ হৈ উঠিব। ভৱিষ্যতে অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ বাবে অমিতাভ বচ্চনৰ ঘৰো হ'ব অন্যতম আকৰ্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অযোধ্যাত অমিতাভ বচ্চনৰ ঘৰ। অযোধ্যাত ঘৰ বন্ধাৰ মন মেলিছে মেগাষ্টাৰ অমিতাভ বচ্চনে। অযোধ্যাত ঘৰ বান্ধিবলৈ অমিতাভ বচ্চনে মাটিও কিনিছে। অযোধ্যাত 10,000 বৰ্গফুটৰ মাটি কিনিছে অমিতাভ বচ্চনে। অযোধ্যাত মাটি কিনিবলৈ অমিতাভ বচ্চনে খৰচ কৰিছে 14.5 কোটি টকা। অযোধ্যাত প্ৰায় 51 একৰ ভূমিত দ্য হাউচ অফ অভিনন্দন লোধা নামৰ ৰিয়েল এষ্টেট কোম্পানীটোৱে আৰম্ভ কৰিছে সৰজু প্ৰকল্প। সৰজু প্ৰকল্পত 31 একৰ ভূমি আগুৰি থাকিব আৱাসিক এলেকা ভিলা আৰু 15 একৰ ভূমি আগুৰি থাকিব বিলাসী এপাৰ্টমেণ্ট। এই সৰজু প্ৰকল্পৰে 10,000 বৰ্গফুট মাটি ক্ৰয় কৰিছে অমিতাভ বচ্চনে, য'ত থাকিব এটা প্ৰসাদোপম অট্টালিকা। সৰজু প্ৰকল্পত থাকিব প্ৰায় 100খন বিলাসী হোটেল। 450 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্প 2028 চনৰ মাৰ্চত সম্পূৰ্ণ হৈ উঠিব। ভৱিষ্যতে অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ বাবে অমিতাভ বচ্চনৰ ঘৰো হ'ব অন্যতম আকৰ্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অযোধ্যাত অমিতাভ বচ্চনৰ ঘৰ। অযোধ্যাত ঘৰ বন্ধাৰ মন মেলিছে মেগাষ্টাৰ অমিতাভ বচ্চনে। অযোধ্যাত ঘৰ বান্ধিবলৈ অমিতাভ বচ্চনে মাটিও কিনিছে। অযোধ্যাত 10,000 বৰ্গফুটৰ মাটি কিনিছে অমিতাভ বচ্চনে। অযোধ্যাত মাটি কিনিবলৈ অমিতাভ বচ্চনে খৰচ কৰিছে 14.5 কোটি টকা। অযোধ্যাত প্ৰায় 51 একৰ ভূমিত দ্য হাউচ অফ অভিনন্দন লোধা নামৰ ৰিয়েল এষ্টেট কোম্পানীটোৱে আৰম্ভ কৰিছে সৰজু প্ৰকল্প।
সৰজু প্ৰকল্পত 31 একৰ ভূমি আগুৰি থাকিব আৱাসিক এলেকা ভিলা আৰু 15 একৰ ভূমি আগুৰি থাকিব বিলাসী এপাৰ্টমেণ্ট। এই সৰজু প্ৰকল্পৰে 10,000 বৰ্গফুট মাটি ক্ৰয় কৰিছে অমিতাভ বচ্চনে, য'ত থাকিব এটা প্ৰসাদোপম অট্টালিকা। সৰজু প্ৰকল্পত থাকিব প্ৰায় 100খন বিলাসী হোটেল। 450 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্প 2028 চনৰ মাৰ্চত সম্পূৰ্ণ হৈ উঠিব। ভৱিষ্যতে অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ বাবে অমিতাভ বচ্চনৰ ঘৰো হ'ব অন্যতম আকৰ্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।